ফ্ৰেণ্ডছ, গুড মৰ্ণিং। মই হিৰাশ্ৰীয়ে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে, মোৰো ভাল। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহিছো পাভ মাছৰ ৰেচিপি এটা। আৰু পাভ মাছনো মই কেনেকৈ বনাওঁ, কি কৰোঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, তেতিয়াহ'লে গম পাব। আৰু অকণমান লগত বেলেগ বেলেগ কিবা কিবি বনাম, ভিডিঅ'টো চাই থাকিব কি কি বনাওঁ। অকণমান ডিমৌ পাতৰ লগত গাহৰি বনাম বুলি ভাবিছোঁ। ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাব, তেতিয়াহ'লে গম পাব, স্কিপ নকৰিব। তেতিয়াহ'লে বলকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু পাকঘৰলৈ যাওঁ, পাকঘৰতে লগ পাম। এয়া হৈছে পাভ মাছ। এই পাভ মাছ মই হালধি নিমখ দি পিনি সানি পিনি ধুনীয়াকৈ থৈ দিছোঁ আৰু এতিয়া মই ফ্ৰাই কৰিম। আৰু এইফালে মই ভাপত দিছোঁ পাভ মাছ, ভাপত দি খোৱা মজাটোৱে বেলেগ। এইটো কাৰণে মই এনেকৈ ভাপত দি থৈ দিছোঁ। ইফালে এতিয়া মই কেৰাহীখন পাতি দিছোঁ আৰু এইফালে মই তেল দিলোঁ মাছ ফ্ৰাই কৰিবৰ কাৰণে কেৰাহীখনত। আৰু এইফালে তেল গৰম হৈ গৈছে, মই এতিয়া মাছ এটা এটাকৈ দি দিম। এইফালে মই মাছত দিবৰ কাৰণে মছলা ৰেডি কৰি আছোঁ। জিৰা, জলকীয়া আৰু নিমখ একেলগতে পিচিম, তেতিয়া সোনকালে গুড়া হ'ব আৰু এইফালে মাছখিনি হৈ থাকক। মোৰ মছলা পিচা হৈ গ'ল, এয়া চাওক, মছলা পিচা হৈ গ'ল। এইফালে মাছ ফ্ৰাই ৰেডি হৈ গ'ল, মাছখিনি ফ্ৰাই কৰি ল'লোঁ, এতিয়া বনাব লাগে। আৰু এইফালে বিলাহী কাটি থৈ দিছোঁ মাছত দিবৰ কাৰণে। আৰু আলু কাটিবলৈ আছে, আলুটো কাটি মাছটো বনাওঁ আৰু তেতিয়াই দেখাই দিম আৰু। আৰু এইফালে মই মাছ বনাবৰ কাৰণে কেৰাহীখন পাতি দিলোঁ আৰু কেৰাহীখন গৰম হৈ গৈছে। এতিয়া মই দি দিছোঁ মিঠাতেল। আৰু এইফালে তেল গৰম হৈ গৈছে, মই কেইটামান জিৰা, গোটা জিৰা দি দিছোঁ। আৰু এতিয়া দি দিছোঁ কাটি থোৱা আলু। আৰু এতিয়া মই ভালকৈ অকণমান লৰাই দিম এতিয়া, আৰু এইখিনি অকণমান টাইম হৈ থাকোঁ। আৰু এতিয়া আকৌ মই ভালকৈ লৰাই দিছোঁ। এতিয়া লৰাই পিনি মই নিমখ হালধি দি দিম। ফাৰ্ষ্টতে দিছোঁ মই অকণমান চেনি দি দিছোঁ যাতে কালাৰটো ভাল আহে। আৰু প্ৰায় মই বনালে মানে এনেকৈ মাছ বনালে বা মাংস বনালে অকণমান অকণমান এনেকৈ চেনি দি দিওঁ যাতে কালাৰটো ভাল আহে, বহুত ধুনীয়া আহে। যেতিয়া আপোনালোকে চেনি অকণমান যদি তৰকাৰী বনালে, যিকোনো কিবা যদি মাছ মাংস বনালে আপোনালোকে যদি এনেকৈ দি দিয়ে তেতিয়াহ'লে খুব ধুনীয়া আহে কালাৰটো। আৰু এতিয়া মই দি দিম নিমখ, চেনি আৰু হালধি দিলোঁৱেই। আৰু এতিয়া দি দিম সোৱাদ অনুসৰি নিমখ। আৰু মাছখিনি যেতিয়া মই ফ্ৰাই কৰিছিলোঁ তেতিয়াও তাতো মাছখিনিত নিমখ দিয়া আছে, গতিকেলৈ বেছিকৈ নিমখ দিয়া নাই। আৰু দিয়াৰ পাছত মই এতিয়া ভালকৈ লৰাই দিছোঁ। আৰু এইফালে মোৰ ভাপত দিয়া মাছ হৈ আছে আৰু টাইম লাগিব যিহেতু, কমেও 45 মিনিটমান হ'ল। 1 ঘণ্টা 20 মিনিটমান ৰাখিম যাতে বেছি ভালকৈ সিজি যায়। আৰু কিছুমানে এনেই মানে বেয়া দেখি ন, এবাৰ মই হেৰি মিছা মাছৰ ভাপত দিয়া এটা দেখাইছিলোঁ, অকণমান কিছুমানে ঘিণ কৰিলে। আচলতে দেখিবলৈ তেনেকুৱা বগা নিচিনা লাগে, সেই খাবলৈ খুব টেষ্টি হয়। আৰু যোনে যোনে খাইছে হয়তো গম পাইছে। আৰু অকণমান সময় থাকক, তাৰপাছত মছলা চছলা দিম। আৰু এতিয়া মই ঢাকি দিম। আৰু এতিয়া মই ঢাকি দিছোঁ। এইফালে যে ভাপত দিয়াটো বনাই আছিলোঁ, ভাপত দিয়া মাছটো আপোনালোকক এবাৰ দেখাই দিছোঁ হা। ছিষ্টেমটো এই ষ্টেণ্ড এডাল দি থোৱা আছে আৰু তাতে টিফিনটো সোমাই দিছোঁ মাছখিনি, মানে দেখাম বাৰু আপোনালোকক পাছত। এতিয়া আলুখিনি খুলি পিনি চাম। আমি ভালকৈ লৰাই দিছোঁ, কালাৰটো আহিবলৈ ষ্টাৰ্ট কৰিলে, কালাৰটো খুব ধুনীয়া আহিলে। এতিয়া হালধি দি দিছোঁ যিহেতু অকণমান ফ্ৰাইও কৰি লৈছোঁ, আৰু চেনি দিলে এনেও কালাৰটো ধুনীয়া আহে আপোনালোকে জানেই। আৰু এতিয়া মই দি দিম মছলা, পিচি থোৱা মছলাখিনি ইয়াত দি দিছোঁ। ইয়াত দেখিছেনে মছলা বেছিয়ে হ'ব চাগে, অকণমান থৈ দিম, অকণমান আছে থাকক। আৰু এইখিনি এতিয়া মই ভালকৈ লৰাই দিম যাতে মছলাখিনি আলুবিলাকৰ চবৰ গাতে লাগে। ভালকৈ মই এনেকৈ লৰাই দিছোঁ আৰু এইখিনি মছলাখিনি প্ৰায় হৈ গৈছে, মছলা গোন্ধখিনি হৈ গৈছে। আৰু এতিয়া মই দি দিছোঁ কাটি থোৱা যে বিলাহীখিনি দি দিছোঁ। আৰু অকণমান টেঙা টেঙা ভাতটো আহিলে তৰকাৰীত খাবলৈ খুবেই ভাল লাগে, আৰু বিশেষকৈ মাছত যদি টেঙা টেঙা ভাতটো অকণমান আহে, যিকোনো টেঙা যদি অকণমান আপোনালোকে মাছ বনালে দি দিয়ে তেতিয়াহ'লে খাবলৈ বিৰাটেই টেষ্টি লাগে। আৰু এনেকৈ বনাই খাবচোন অকণমান, খাই যদি চোৱা নাই। এনেও প্ৰায় মানুহেতো মাছত বিলাহী দি পিনি খায়, যদি আপোনালোকে পাভ মাছৰ লগত আলু দি পিনি বিলাহী দি পিনি খোৱা নাই তেতিয়াহ'লে এবাৰ ট্ৰাই কৰি চাব পাৰে, খাবলৈ বিৰাটেই টেষ্টি হয়। আৰু এবাৰ ট্ৰাই কৰি চালে এনেও গম পাব। আৰু এইখিনি এতিয়া হৈ আছে, পৰিমাণ অনুসৰি মই পানী দি দিছোঁ, আপোনালোকে নিজৰ পৰিমাণৰ মতে দিব পানীটো। যিহেতু মোৰ মাছ বেছিকৈ আছে গতিকেলৈ মই পানী অকণমান বেছিকৈ দিছোঁ। আৰু আপোনালোকে যদি কম মানুহ তেতিয়াহ'লে কমকৈ পানী দিব, যদি বেছিকৈ জোল কৰিব বিচাৰে তেতিয়াহ'লে বেছিকৈ পানী দিব, আৰু যদি অকল গ্ৰেভি কৰি খাবলৈ বিচাৰে তেতিয়াহ'লে অকণমান কমকৈ পানী দিলেও হৈ গ'ল। আৰু এয়া চাওক, কালাৰটো বহুত ধুনীয়া আহিছে, কেমেৰাত কেনেকুৱা আহিছে ক'ব নোৱাৰি, অৰিজিনেলত বহুত ধুনীয়া আহিছে কালাৰটো চাওক, আপোনালোকে হয়তো বুজি পাইছে। আৰু এইখিনি এতিয়া মই যিহেতু স্কিমত ৰাখিছিলোঁ অকণমান বহাই দিছোঁ, অকণমান নহয় গোটেইটো বহাই দিলোঁ। আৰু এতিয়া এইখিনি হৈ থাকক, যেতিয়া এইখিনি উতলিব, যেতিয়া এই আলুখিনি উতলিব তেতিয়া মই মাছখিনি দি দিম। আৰু কি কি কৰি থাকোঁ আপোনালোকে চাই থাকক, ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব, তেতিয়াহ'লে গম পাব। আৰু এতিয়া মই ঢাকনখনেৰে ঢাকি দিছোঁ আৰু এইখিনি উতলি থাকক। আৰু এইফালে চাওক কিমান ধুনীয়াকৈ উতলি আছে। আৰু যিহেতু উতলিলে আৰু এতিয়া মোৰ মাছ দিবলৈ টাইম হৈ গ'ল, অকণমান লৰাই লওঁ। আৰু কালাৰটো চাওক বহুত ধুনীয়া আহিছে,
আৰু এতিয়া মই দি দিম ফ্রাই কৰি থোৱা মাছখিনি এখিনি মাছখিনি আৰু মাছখিনি এটাটাকে দি দিম এফালে সবপুৰ মাছ দিয়া হৈ গল আৰু অকমান লৰাই দিছো কালাটো বহুত ধুনিয়া আছে খাবলৈ বহুত ধুনিয়া লাগিব দে আৰু এতিয়া মই আকৌ উতলিব কাৰণে ঢাকি দিছো মাছ পুৰা উতলি আছে এয়া চাওক মাছ পুৰা উতলি আছে এবাৰ লৰাই দিও ভাগি যাব যে সেইকাৰণে সাৱধানে লৰাব লগা হৈছে আৰু অকণমান হওক তাৰপাছত মই দুপিচমান আলু ভাঙি দিম যাতে গ্ৰেভিটো ভাল হয় ডাঠ হয় জোলটো সেইটো কাৰণে মই অকণমান আলু ভাঙি দিম এয়া উতলি আছে মাছ হ'বৰে হৈছে আৰু এতিয়া মই হেতাৰ সহায়ত কেইপিচমান আলু আনি পিনি ভাঙি দিম যাতে জোলটো অকণমান ডাঠ হয় কেইপিচ চাওক আলু কেইপিচ মই এতিয়া ভাঙি পিনি তাত দি দিম এচা ধুনীয়াকৈ ভাগি গৈছে আলুখিনি ভাল হয় যিহেতু এতিয়া নতুন আলু ওলাইছে আৰু নতুন আলুৱে হয় খুব ভাল হয় চাওক ইমান ধুনীয়াকৈ ভাগি গৈছে ভঙা হৈ গৈছে যিহেতু অকণমান লাগি ধৰিছে গতিকেলৈ মই ইয়াৰ পৰা অকণমান জোল লৈ লওঁ জোল লৈ পিনি ইয়াত লৈ লওঁ আৰু এনেকৈ কৰি ল'লে মানে মানে তেতিয়া জোলখিনি পটককৈ পৰি যাব আৰু সুবিধা হ'ব সেইটো কাৰণে মই অকণমান জোল লৈ লৈছোঁ আৰু এতিয়া মই ধুনীয়াকৈ ইয়াত ঢালি দিছোঁ চাওক এনেকুৱা কৰি দিওঁ যাতে লৰাব নোৱাৰোঁ ন বেছিকৈ গতিকেলৈ সেইটো কাৰণে এনেকুৱা কৰি দিছোঁ অকণমান অকণমান এনেকৈ দাঙি দাঙি দি দিছোঁ আৰু চবফালে আৰু অকণমান এতিয়া স্কিমত ৰাখি দিওঁ আৰু এইখিনি উতলি থাকোঁ আৰু এতিয়া মই ঢাকনখন দি দিছোঁ অকণমান সময় হওক 2 মিনিটমান হওক তাৰপাছত মই নমাই দিম আৰু এয়া নমাবলৈ হৈ গৈছে মাছ নহ'লে জোলখিনি বেছিকৈ শুকাই যাব গতিকেলৈ মই এতিয়া মাছখিনি নমাই দিওঁ আৰু এতিয়া লাষ্টত মই দি দিছোঁ কেইডালমান ধনিয়া দি দিছোঁ যাতে চেণ্টটো বেছি ধুনীয়া আহে কালাৰটোতো ধুনীয়া আহিছে আৰু চেণ্টটোতো বেছি ধুনীয়া আহিব কাৰণে মই ধনিয়া কেইডালমান ছিটিয়াই দিলোঁ এইটো অপশ্যনেল আপোনালোকে দিব পাৰে নিদিব পাৰে আৰু যিহেতু এইটো মানে অপশ্যনেল হ'লেও আপোনালোকে লগত যিহেতু থাকে আজিকালি এতিয়া ছিজন হৈয়ে আছে ধনিয়া ছিজন পাবই আৰু এনেকৈ দি পিনি খাব খুব ভাল লাগিব আৰু এতিয়া মই নমাই দিওঁ একেবাৰে খোৱা সময় দেখা মাছটো দেই এতিয়া মই খাবৰ কাৰণে বহি ল'লোঁ এয়া চাওঁ দেখিছেনে এফালে হ'ল গাহৰি এইফালে চালাড তিয়ঁহ বেগেনা আৰু মাছ আৰু অকণমান দালি লওঁ দালিটো খাই ক'ব লাগিব ন দালিটো বনাইছোঁ আৰু দেখাই কৈ আছোঁ খাই চাই থাকক বিৰাট টেষ্টি হৈছে এতিয়া খাই বৈ আজৰি হৈ আহিলোঁ খাবলৈ বিৰাটেই টেষ্টি লাগিলে আৰু কি কি বনালোঁ কি কি খালোঁ অকণমান অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু গোটেইখিনি খোৱাটো আপোনালোকক দেখাব নোৱাৰিলোঁ একেবাৰে বেয়া নাপাব আৰু বেয়াও লাগে গোটেইখিনি দেখা থাকিবলৈ সেইকাৰণে নেদেখালোঁ আৰু আজিলৈ ইমানেই আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট কৰিব যদি নতুন ভিডিঅ'সকলে চাই আছে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো অল কৰি দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যন পায় আৰু চাব পাৰিব আজিলৈ আহিছোঁ নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম বাই বাই